গাইজ, আমি নাজিরাটিং পৰ্যটন থলীলৈ আহিলোঁ দেই। আজি 3 তাৰিখ, স্কুল ছুটি হোৱাৰ পিছত আহিলোঁ নাজিৰাটিং। এখন চাওক গেটখন, আদৰণি গেট এখন, নাজিৰাটিং ঠামুলী পৰ্যটন থলী লিখা আছে। এনেকৈ আমি সোমাই যাম আৰু এতিয়া। মোৰ লগত হাজবেণ্ড আছে, এইবোৰে আছে, মই আছোঁ। এখন গেটখন দেখালোঁ আপোনালোকক। ৱালত ধুনীয়াকৈ পেইণ্ট কৰা আছে। এনেকে এইবোৰ ইয়াতে গছ আছে, ডাঙৰ ডাঙৰ এইখিনি জাষ্ট এণ্ট্ৰেঞ্চখিনি আপোনালোকে চাই থাকক। মানুহ মানুহ বহুত হৈছে আজি। চিএম আছে, আহিছে, মানুহ বহুত হৈছে। ডাঙৰ ৰাধা ন, মানে এইটো হেৰি হাইড্ৰ ইলেক্ট্ৰিক প্ৰজেক্ট মানে পানীৰ কিবা এটা আছে, দলং এখন আছে, ডেম নে কিবা হাইড্ৰলিক প্ৰজেক্ট ভালকৈ ধৰিব পৰা নাই। পিছত আপোনালোকে ভালকৈ দেখাম বাৰু। এইটো ধুনীয়াকৈ চাওক, পিকনিক স্পটো হয়। এইটো এটা আছে, নদীত ঘূৰা মানুহে নাও চলাই আছে, নাওটো উঠিব পাৰে। এইবোৰ এইটো এইটো ডেম এটা আছে দেই, আৰু হয় ডেম সকলোকে। এইটো এটা ডেম এটা আছে দেই, মই ভাবক দেখাই দিওঁ। ব্ৰিজৰ ওপৰত আছো এতিয়া, এখন ব্ৰিজ চাওক, মানুহে মানুহ সেইটো পানীত ওপৰত এইবোৰ বাঁহৰ ব্ৰিজ বনাইছে, বাঁহৰ ব্ৰিজ বনাইছে ধুনীয়াকৈ। এতিয়া মিটিঙলৈ যাওঁ, মিটিঙলৈ গাইজ। ইয়াতে ইমানে ফেষ্টিভেলত ইমান মানুহ হৈছে, মই দেখাম দেই। সেইটো চাই দেখা পাইছেনে, চকুৱে মুৰি নোৱাৰালৈকে গাড়ী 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 আৰু মানুহ মানুহ মানুহ। Thank you.
এখনি পড়া আমার বরাবর সিন স্বরূপে মানে সকলি ডাঙরকে সারক হাততালিরে আমার মাজলে আদরণি জানাব বলে আমি কামনা করছি। আমার মাননীয় মুখ্যমন্ত্রী মহোদয়ের লগতে আজি কেবাগৰাকীও বিশেষ